জে বিশ্বলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটি বিশেষ বিষয় লৈ আহিছোঁ, যি বিষয়টো আমাৰ আবেগ অনুভূতিৰ লগত জড়িত। তেন্তে বন্ধুসকল, বান্ধৱীসকল, দেৰি নকৰোঁ, আৰম্ভ কৰি দিছোঁ যে আমাৰ যি পৰম্পৰা আছে, এই পৰম্পৰাখিনিক আমি সন্মান জনোৱা উচিত, তাত কোনো দ্বিমত নাই। কিন্তু কিছুমান এনেধৰণৰ পৰম্পৰা আছে যিবিলাকে আমাক বা আমাৰে কাৰোবাক দুখ দিয়ে। মই ক'বলৈ বিচাৰিছোঁ বিয়াৰ কথা। বিয়া বুলি ক'লেই মনত এক আনন্দ আহে, জীৱনৰ এক মধুৰ মুহূৰ্ত, জীৱনৰ এক এৰাব নোৱাৰা মানে এটা বিষয়। চব প্ৰত্যেকৰে এই বিষয়টো বহুত ইম্পৰ্টেণ্ট। এতিয়া মই ক'ব বিচাৰিছোঁ সেইসকল ছোৱালীৰ কথা যিসকলৰ ৰূপ বা গুণ সিমান এটা বিশেষ নাই বুলি আনে ভাবে। মই নাই বুলি কোৱা নাই বুলি আনে ভাবে। চ' মই যদি এজন বাপেক হ'লোহেঁতেন এজনী ছোৱালীৰ, মই কিন্তু বিয়াৰ ক্ষেত্ৰত মোৰ ছোৱালীক চাবলৈ কাকো অনুমতি নিদিলোহেঁতেন। কাৰোবাৰ যদি পচন্দ হয়, কোনোবাই যদি বিয়া পাতিব বিচাৰে, চাওক, আপত্তি নাই, বাহিৰত চাওক। বাহিৰত চাই যদি পচন্দ হয় তেতিয়া ডাইৰেক্টলি কথা পাতিম। এতিয়া এইখিনি মই কিয় কৈছোঁ আপোনালোকে ভাবি চাওকচোন। ছোৱালীবিলাক আলমাৰিত সজাই থোৱা কিন্তু কোনো বস্তু নহয়, মই ভাবোঁ এইটো। মই এই পৰম্পৰাৰ বিৰোধী যে চাব আহিব দিব লাগিব, মই বিৰোধী। কিন্তু আপোনালোকে কি ভাবে নাজানো যে ছোৱালীসকল আলমাৰিত সজাই থোৱা কোনো বস্তু নহয়, যে ই আহি চাই যাব, সি আহি চাই যাব, ই চাই আহি ই একো চাব আহি কৈ যাব যে এই ছোৱালীজনীৰ নাকটো চেপেটা, ৰিজেক্ট কৰি যাব। আকৌ এজনী এজন আহিব, সিও আহি ক'ব এই ছোৱালীজনী দেখাত ধুনীয়া নহয়। আকৌ কোনোবা আহিব, আহি ক'ব এই ছোৱালীজনী চুটি চাপৰ। আকৌ কোনোবা আহি ক'ব যে ছোৱালীজনীৰ মানে চুলিখিনি ভাল নহয়। আকৌ কোনোবাই আহি ক'ব যে ছোৱালীজনীৰ এই মানে যিখিনি ব্যৱহাৰ পাতি এইখিনি ভাল নেদেখিলোঁ। এতিয়া আপোনালোকে ভাবি চাওকচোন সেই ছোৱালীজনীৰ মানসিক স্থিতি কেনেকুৱা হ'ব পাৰে যেতিয়া সেই ছোৱালীজনীক দহজনে চাবলৈ আহি ৰিজেক্ট কৰি যাব। তেতিয়া তাইৰ মানসিক অৱস্থা কেনেকুৱা হ'ব পাৰে আপোনালোকে কল্পনা কৰক। মই জানো আপোনালোকে কল্পনা কৰিব নোৱাৰিব, এই কল্পনা সেই ছোৱালীসকলেহে কৰিব পাৰিব। আৰু এই কল্পনা, এই অনুভূতি, এই দুখ বেদনা সেই ছোৱালীজনীৰ মাক দেউতাকেহে অনুভৱ কৰিব পাৰিব। চ' মই ক'ব বিচাৰিছোঁ, মই যদি বাপেক হ'লোহেঁতেন তেনেকুৱা এজনী ছোৱালীৰ, মই কিন্তু মোৰ ছোৱালীক চাবলৈ কাকো আহিবলৈ মানে সন্মতি নিদিলোহেঁতেন। এনে ক'ৰবাত চাই যদি পচন্দ হয় ডাইৰেক্ট কথা পাতিম, বিয়া যদি কৰাই বিয়া দি দিম। চ' এইখিনি হ'ল মোৰ মেইন উদ্দেশ্য। আৰু মই উদীয়মান মানে যিসকল দৰা আছে তেওঁলোককো মই ক'ব বিচাৰিছোঁ যে আপোনালোকে কইনা যেতিয়া চাব এনেকৈ চাব নালাগে, আচলতে বাহিৰত চাব লাগে। কাৰোবাৰ ঘৰত বা কিবা কাৰোবাৰ বিয়া লাগিছে বা কিবা কৰ্মত চাওক, চাই যদি ভাল লাগিছে কথা পাতিব লাগে। ময়ো তেনেকৈয়ে ছোৱালী চাইছোঁ, মই মোৰ মানে ৱাইফক মই কিন্তু তেনেকৈ চোৱা নাছিলোঁ, এনে বেলেগৰ ঘৰত ৰাতিহে চাইছিলোঁ। কাৰণ তাৰ আগতে মই এজনী ছোৱালী চাইছিলোঁ, সেই ছোৱালীজনী চাই মানে অলপ বেয়া লাগিছিল। মানে কিয়, যিমান সন্মান দিয়ে, যেনেকৈ সন্মান গামোচাৰ পৰা আৰম্ভ কৰি মানে সেই সন্মানখিনি পোৱাৰ পিছত সেই ছোৱালীজনীক ৰিজেক্ট কৰিবলৈ বৰ বেয়া লাগে। অথচ এটা জীৱনৰ কথা আছে, সেই বুলি যে তাক একচেপ্ট কৰিব সেইটোতো কৰিব পৰা নাযায়। চ' বন্ধুসকল, বান্ধৱীসকল, যদি মোৰ এই ভিডিঅ'টি আপোনালোকে ভাল পাইছে তেন্তে মোৰ চেনেল জে বি শ্বল প্লিজ ছাবস্ক্ৰাইব কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' মই আকৌ বনাই আপোনালোকক দেখুৱাব পাৰোঁ। ধন্যবাদ।